Hey guys, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এটা আচৰিত WhatsApp ফিচাৰ্ছৰ কথা ক'ব বিচাৰিছোঁ। এই WhatsApp ফিচাৰটো আপোনালোকে গম পালে আপোনালোকে আচৰিত হৈ যাব। সো ফ্ৰেণ্ডছ, মই এই ভিডিঅ'টোত ক'ম যে আপুনি WhatsAppৰ পৰা ষ্টিকাৰ বা ইমোজিটো সবকে পঠায় সেন্ড কৰে WhatsApp আৰু ষ্টিকাৰ আৰু ইমোজি। সো সেইবিলাকটো আনৰ বেলেগ কাৰ্টুন ইমোজি হয় বা ষ্টিকাৰ্ছ হয়, বেলেগ বেলেগ ফুল কিবা কিবি হয়। কিন্তু আপুনি নিজে বনোৱা বা আপোনাৰ নিজৰ ফটো ষ্টিকাৰ আনক কেনেকৈ সেন্ড কৰিব পাৰিব WhatsAppৰ যোগেদি। সো আজিৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈকে চাই থাকক। মই আপোনালোকক এই WhatsApp নতুন ফিচাৰ্ছৰ কথা ক'ব বিচাৰিছোঁ। সো ফাৰ্ষ্ট অফ অল আপোনালোকে প্লে ষ্ট'ৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব, যোনটোৰ নাম হৈছে ষ্টিকাৰ মেকাৰ। আপুনি স্ক্ৰীনত চাব পাৰিছে যে ষ্টিকাৰ মেকাৰ এপ্লিকেশ্যনৰ লগোটো এনেকুৱা। সো পোনপ্ৰথমতে আপুনি চাব যে আপোনাৰ হোৱাটছএপটো আপডেট হৈ আছে নে নাই। যদি আপডেট হৈ থকা নাই আপোনালোকে প্লে ষ্ট'ৰত যাব, গৈ হোৱাটছএপ বুলি চাৰ্চ কৰি তাতে আহি যাব হোৱাটছএপটো। তাৰপিছত যদি আপডেট থাকে আপডেট হৈ থাকিব, আৰু যদি আপডেট নাথাকে আপোনালোকে আপডেটত ক্লিক কৰি আপডেট কৰি ল'ব। সো বলক মই এতিয়া দেখাই দিওঁ কেনেকৈ কি কৰিব লাগিব। সো হোৱাটছএপ আপডেট কৰাৰ পিছত আপোনালোকে এই এপ্লিকেশ্যনটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব, ষ্টিকাৰ মেকাৰ। নহ'লে মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এই এপ্লিকেশ্যনটোৰ লিংকটো দি দিম, আপোনালোকে তাৰ পৰা ডাইৰেক্ট ডাউনলোড কৰি ল'ব। সো বলক এতিয়া ফাৰ্ষ্টত ডাউনলোড কৰাৰ পিছত আপুনি এপ্লিকেশ্যনটোৰ ভিতৰত যাব। এপ্লিকেশ্যনটোত যোৱাৰ লগে লগে এনেকুৱা টাইপৰ এটা ইণ্টাৰফেচ আহি যাব আপোনাৰ ওচৰত। আপুনি চাব পাৰিছে যে মোৰ ওপৰত এয়া দুটা অপশ্যন আছে, এইটো আপোনালোকে নাথাকিব, ডাইৰেক্ট অকল এইটো থাকিব আপোনালোকৰ, এইটো। সো এতিয়া আপোনালোকে ক্ৰিয়েট এ নিউ ষ্টিকাৰ পেকত ক্লিক কৰি দিব। এইখিনিত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ ষ্টিকাৰ পেক নেম দিব, যিকোনো এটা নাম দি দিব। মই ইয়াতে যিকোনো এটা দি দিছোঁ আৰু এইটো। তাৰপিছত ইয়াতে ষ্টিকাৰ অথৰ আপোনাৰ নামটো দি দিব, তাৰপিছত ক্ৰিয়েট কৰি ল'ব। বাছ হৈ গ'ল। মই এতিয়া বনাইছোঁ যোনটো হৈছে এইটো। সো আপোনালোকে এইটো ক্ৰিয়েট কৰাৰ লগে লগে ইয়াতে ক্লিক কৰি দিব, নট পাব্লিছড বুলি আছে। ক্ৰিয়েট কৰাৰ লগে লগে আপোনালোকে ইয়াতে চাব পাৰে এনেকুৱা ইণ্টাৰফেচ। তাৰপিছত ওপৰত চাব যে এইটো বক্স এটা আছে, বক্সটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে যদি ফটো এটা লগে লগে ক্লিক কৰি আপোনালোকে ষ্টিকাৰ বনাব বিচাৰিছে তেনেহ'লে টেক এ ফটো কৰিব, নহ'বা যদি গেলাৰীৰ পৰা ফটো ল'ব বিচাৰিছে তেনেহ'লে চিলেক্ট ফাইল কৰিব। চিলেক্ট ফাইল কৰাৰ লগে লগে ইয়াতে আপোনাৰ বহুত খোপা আপোনাৰ ফটো আহি যাব। যদি গেলাৰীত চাই আপোনালোকে গেলাৰীত যাব। মই এইটো ফটো চিলেক্ট কৰি লৈছোঁ। এতিয়া ধৰক মই অনলি মোবাইলটো ষ্টিকাৰ বনাব বিচাৰিছোঁ, তেনেহ'লে আপুনি অনলি মোবাইলটোৰ এইটো এনেকৈ লৈ গৈ চাৰিও কিনাৰে মোবাইলৰ জেগাখিনি আপুনি বনাই ল'ব। এইটো হৈ গ'ল। ডাইৰেক্ট কৰাৰ লগে লগে এৰি দিব, নিজে নিজে হৈ যাব। তাৰপিছত ইয়াতে তলত দুটা অপশ্যন আছে, ন' ট্ৰাই এগেইন আৰু য়েছ ছেভ ষ্টিকাৰ। যদি আপোনালোকে বিচাৰিছে যে ষ্টিকাৰটো হোৱা নাই ভালকৈ কাটা, তেনেহ'লে ন' ট্ৰাই এগেইন কৰক, আৰু যদি হৈ গৈছে তেনেহ'লে য়েছ ছেভ ষ্টিকাৰত ক্লিক কৰি দিব। হৈ গ'ল। হৈ যোৱাৰ পিছত এতিয়া আপোনালোকে মিনিমাম 3টা ষ্টিকাৰ ইয়াতে ক্ৰিয়েট কৰিব লাগে, তেনেহ'লে আপুনি হোৱাটছএপত গৈ সেন্ড কৰিব পাৰিব। সো ইয়াতে মোৰ এটা হৈ গ'ল। তাৰপিছত নেক্সট ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে ফটো বিচাৰিব, চিলেক্ট ফাইল কৰি ল'ব। মই এতিয়া এইটো ফটো লৈ লৈছোঁ, এইটো লৈ লৈছোঁ। আপোনালোকক মই জাষ্ট এক্সাম্পল এটাহে দেখাব বিচাৰি আছোঁ। ইয়াতে কৰাৰ লগে লগে আপুনি চাব পাৰিছে যে মোৰ ফটোত আহি গৈছে। এতিয়া মই এই বাইকখনৰহে ষ্টিকাৰ ল'ব বিচাৰি আছোঁ, তেনেহ'লে মই এই বাইকখনৰ কিনাৰেদি এইটো বনাই দিম। লৈ গৈ একদম য'ৰ পৰা ষ্টাৰ্ট কৰিছে তাতে গৈ এৰি দিব এনেকৈ। বাছ মোৰ বাইকখন ষ্টিকাৰ হৈ গ'ল। য়েছ ছেভ ষ্টিকাৰ কৰি দিম। তাৰপিছত আকৌ 2 নম্বৰত ক্লিক কৰিম, চিলেক্ট ফাইল, বেলেগ এটা লৈ লওঁ, মোবাইলৰ এইটো লৈ লৈছোঁ। মই জাষ্ট আপোনালোকক এক্সাম্পল দিছোঁ, আপোনালোকে টাইম লৈ ভালকৈ বনাই ল'ব। য়েছ ছেভ ষ্টিকাৰ কৰি দিম। বাছ এতিয়া মোৰ 2টা হৈ গৈছে। দি কেনে এতিয়া মোৰ 3 নম্বৰটোত যাম। তাৰপিছত এইটো লৈ লৈছোঁ। এতিয়া চাওক মই এইখিনিহে পাৰ্ট ল'ব বিচাৰিছোঁ, এইখিনি পাৰ্ট লৈ লৈছোঁ মই। য়েছ ছেভ ষ্টিকাৰ। বাছ এতিয়া মোৰ 3টা ষ্টিকাৰ হৈ গৈছে। তাৰপিছত মই এতিয়া ইয়াতে পাব্লিছ ষ্টিকাৰ পেক কৰি দিব লাগিব, তলত আছে গ্ৰীণ কালাৰৰ। তাৰপিছত য়েছ পাব্লিছ কৰি দিব। কৰাৰ লগে লগে এড এটা আহিব, বেক কৰি দিব। এতিয়া আপুনি হোৱাটছএপ চিলেক্ট কৰি ল'ব, তাৰপিছত এড। বাছ হৈ গ'ল। এতিয়া ডাইৰেক্ট আপুনি হোৱাটছএপত যাওক। মনত ৰাখিব হোৱাটছএপটো আপুনি আপডেট কৰি ল'ব। হোৱাটছএপত যোৱাৰ পিছত এনেকৈ ষ্টিকাৰ ইমোজিত আপুনি যেনেকৈ সেন্ড কৰে এইখিনিত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তাৰপিছত তলত যাব, এইখিনিত চাব পাৰিব যে এইখিনিত
সেইটো ক্লিক কৰিব তাৰপিছত এতিয়া যে মই বনাইছো ষ্টিকাৰ পেকটো ইয়াতে আছে এইটো ওপৰত এইখিনিত আপোনাৰো এনেকৈ আহি যাব আপুনি ইয়াতে ক্লিক কৰি দিব এই আহি গ'ল মোৰ তিনিটা বনোৱা ষ্টিকাৰ এতিয়া আপুনি যদি সেন্ড কৰিব বিচাৰে তেনেহলে ডাইৰেক্ট ষ্টিকাৰ বিলাক এটা সেন্ড কৰি ক্লিক কৰিব সেন্ড হৈ যাব ইয়াতে মই ক্লিক কৰিলো সেন্ড হৈ গ'ল এইটো তিনিটা সেন্ড হৈ গ'ল চাব পাৰিছে যে মোৰ সেন্ড হৈ গৈছে WhatsApp ষ্টিকাৰ এতিয়া এইটো অদ্ভুত ধৰণৰ এটা ফিচাৰ আহিছে WhatsAppত সো আপুনি যদি এটো কৰিব বিচাৰিছে তেনেহলে ভিডিওটো ভালকৈ প্ৰথমৰ পৰা চাই লব যদি কিবা বুজি নাপায় তেনেহলে মোক কমেন্ট কৰিব মই আপোনালোকক বুজাই দিম সো আজিৰ কাৰণে ইমানে যদি ভিডিওটো চাই ভাল লাগিছে তেনে ভিডিওটো লাইক কৰক আপোনাৰ ফ্ৰেন্ডছবোৰৰ লগত শ্বেয়াৰ কৰক চেনেলটো সাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো টিপি দিয়ক সো আজিৰ কাৰণে ইমানে ধন্যবাদ